নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল দেৱজিৎ ডিজে টেক। হয় বন্ধুসকল, মই আপোনালোকলৈ এটা নিউজ লৈ আহিছোঁ। নিউজ মানে কি, আপোনালোকৰ ঘৰত যদি আপোনালোকৰ বিদ্যুৎ মিটাৰ আছে, তেনেহ'লে সেই বিদ্যুৎ মিটাৰ এতিয়া সাল সলনি হ'ব। আৰু কেনেকৈ কি সাল সলনি হ'ব মই আপোনালোকে দেখাবলৈ আহিছোঁ ভিডিঅ'টোত। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণো নকৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুসকললৈ শ্বেয়াৰ কৰি পঠাই দিব। আপোনালোকৰ কাৰণে বিনামূলীয়াকৈ ফ্ৰীকৈ আহিছে আপোনালোকৰ মিটাৰ বক্স। আৰু মিটাৰ বক্সটো অসম চৰকাৰে দিছে, কেনেকৈ আপোনালোকে চাব পাৰিব তাক মই আজি দেখাবলৈ আহিছোঁ। আপোনালোকে প্ৰথমতে আগতে আছিলে আপোনালোকৰ মিটাৰ বক্স আছিলে, যিটো মিটাৰত নেকি চিম্পল মিটাৰত মিটাৰটো আহি যায় আৰু তাৰ ৱাটটো চাই আপোনালোকৰ বিলখন আহে, বা 100 টকা আছে, 200 টকা আহিছে বিলখন আহে। এতিয়া আপোনালোকৰ ডিজিটেল সহায়ত এনেকুৱা এটা মিটাৰ আহিছে যিটো মিটাৰত নেকি আপোনালোকে ৰিচাৰ্জ কৰিব লাগিব। প্ৰথমতে ৰিচাৰ্জ কৰি লোৱাৰ পিছত আপোনালোকে যেনেকৈ টিভি ৰিচাৰ্জ কৰে বা মোবাইল ৰিচাৰ্জ কৰে, ঠিক তেনেকৈ আপোনালোকৰ ৰিচাৰ্জ কৰিব লাগিব। ৰিচাৰ্জ কৰি আপোনালোকে 200 টকা ৰিচাৰ্জ কৰিলে, ধৰি লওক 200 টকা ৰিচাৰ্জ কৰাৰ পিছত সেই 200 টকাত আপোনালোকক যিখিনি বিল দিব, দি অহাৰ পিছত আপোনালোকক কাটি দিব পাৰে। এইটো হ'ল আগৰ মিটাৰ আছিলে। এতিয়া যিটো বৰ্তমান চলি আছে আপোনালোকক এইটো দেখাই দিছোঁ। এইটো মিটাৰত যেনেকৈ ইয়াৰ নাম্বাৰ ওলাই আছে, ঠিক তেনেকৈ আপোনালোকৰ নাম্বাৰৰ মনিটৰ চাই আপোনালোকৰ বিলখন আহে। ঠিক তেনেকৈ এতিয়া আপোনালোকৰ ডিজিটেল সহায়ত চৰকাৰে আৰু এটা নতুন মিটাৰ আনিছে, যিটো মিটাৰত নেকি আপোনালোকে নাম্বাৰ টিপিবলৈ আনিছে, নাম্বাৰ আছে, নাম্বাৰ টিপিবলৈও নাম্বাৰ টিপি আপোনালোকে এইফালে ছাইডত আছে ৰিচাৰ্জ কৰিব লাগিব। ৰিচাৰ্জ কৰাৰ পিছত আপোনালোকৰ 200 টকা ৰিচাৰ্জ কৰিলে যিমান দিন যায় সিমান দিন আপোনালোকৰ চলি থাকিব। চলি থকা অৱস্থাত আপোনালোকৰ যদি ৰিচাৰ্জ শেষ হৈ যায়, বন্ধ হৈ নাযায়, সেইটো কোনো চিন্তা নকৰিব। তাৰ বাবে আপোনালোকৰ প্ৰায় এদিন টাইম দিব, বা কিবা এটা চৰকাৰে ডিচিশ্যন ল'ব, এদিন টাইম দিব। এদিন টাইম দিয়াৰ পিছত এদিনৰ ভিতৰত আপোনালোকে আকৌ ৰিচাৰ্জ কৰিব লাগিব। ৰিচাৰ্জ যদি নকৰে, হয়তো আপোনালোকৰ চৰকাৰে সেই মিটাৰৰ পৰা আপোনালোকৰ কাৰেণ্টটো কাটি দিব। আজিলৈ আপোনালোকলৈ টেক ভিডিঅ' মই এইটোৱেই লৈ আহিলোঁ। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ চৰকাৰৰ পৰা কি সাহাৰ্য আহিছে, কি হৈছে, কি নাই হোৱা, চৰকাৰৰ যিবোৰ নিউজ হয়, নিউজবোৰ পাই থাকিবলৈ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। বেল আইকনটো দবাই লৈ তাৰপিছত অল নটিফিকেশ্যনে ক্লিক কৰি দিব, তেতিয়া মই দিয়াৰ লগে লগে আপোনালোকে মোৰ ভিডিঅ'বোৰ পাই থাকিব। বন্ধুসকল, আজিলৈ ইমানেই আছিলে। নমস্কাৰ বন্ধুসকল, জয় অসম।